মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে 2022 চনৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ হাফ ইয়াৰলি এক্সামৰ ছ'চিয়েল ছায়েন্সৰ ক্লাছ 10ৰ কুৱেশ্যন পেপাৰখন। কি কুৱেশ্যন আহিছিলে আমি চাওঁ আহাচোন। প্ৰথম কুৱেশ্যনকেইটা উত্তৰকেইটা মই কৰি দিম বাৰু। 1 নম্বৰত দিছিলে ৰাইট দ্য কাৰেক্ট এনচাৰ, শুদ্ধ উত্তৰটো লিখিবলৈ কৈছিলে। এ নম্বৰ দিছিলে হু প্ৰিচাইডেড অভাৰ দ্য ফাৰ্ষ্ট চিটিং অফ কনষ্টিটিউৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া, ভাৰতৰ সংবিধান সভাৰ প্ৰথমখন বৈঠকত কোনে সভাপতিত্ব কৰিছিল? অপশ্যন এ দিছিলে ডক্টৰ VR আম্বেদকাৰ, অপশ্যন বি দিছিলে, অপশ্যন 2 দিছিলে এন গোপালস্বামী, অপশ্যন 3 দিছিলে ডক্টৰ সচিদানন্দ সিনহা, অপশ্যন ডি দিছিলে সৈয়দ মহম্মদ ছাদুল্লাহ। গতিকে ভাৰতৰ সংবিধান সভাৰ প্ৰথমখন বৈঠকত কোনে সভাপতিত্ব কৰিছিলে? উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি, শুদ্ধ হ'ব ডক্টৰ সচিদানন্দ সিনহাই। গতিকে এ নম্বৰৰ চিটো হ'ব শুদ্ধ উত্তৰ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। আৰু PDF-টো আমি তোমালোকক দি দিম, তোমালোকে ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ বা ফেচবুক বা টেলিগ্ৰাম গ্ৰুপত তোমালোকে জইন হৈ ল'বা বা কণ্টেক্ট কৰিবা আমাক, তাত আমি তোমালোকক এইখনৰ PDF-টো দি দিম। বি নম্বৰ দিছিলে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ কল্ড এ ৱেল্থ, তলৰ কোনবিধক সম্পত্তি বুলি কোৱা হয়? অপশ্যন এ দিছিলে ছানশ্বাইন মানে সূৰ্যৰ ৰশ্মিক, অপশ্যন বি দিছিলে এয়াৰ মানে বায়ুক, অপশ্যন চি দিছিলে লেণ্ড মানে ভূমিক, আৰু অপশ্যন ডি দিছিলে ৰিভাৰ মানে নদীক। ইয়াৰে কোনবিধক সম্পত্তি বুলি কোৱা হয়? উত্তৰটো হ'ব অপশ্যন নাম্বাৰ D2, ৰিভাৰ নদীক সম্পত্তি বুলি কোৱা হয়। তাৰপিছৰ প্ৰশ্নটো চোৱা, চি নম্বৰটো। The British Prime Minister who announced the Communal Award in 1932 was, 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন আছিল। কোন আছিলে? অপশ্যনবিলাক এ দিছিলে ক্লিমেণ্ট এটলি, অপশ্যন বি দিছিলে উইনষ্টন চাৰ্চিল, অপশ্যন চি দিছিলে ৰামছে মেকডোনাল্ড, আৰু অপশ্যন ডি দিছিলে থেৰেছা মে। গতিকে এই অপশ্যন চাৰিটাৰ ভিতৰত 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন কোন আছিলে? উত্তৰটো হ'ব অপশ্যন নাম্বাৰ C2, ৰামছে মেকডোনাল্ড। ডি নম্বৰ দিছিল এচিড ৰেইন জেনেৰেলি অকাৰ্ছ ইন, এচিড বৰষুণ সাধাৰণতে সৃষ্টি হয়। অপশ্যন এ দিছিলে মেৰু অঞ্চলত, অপশ্যন বি দিছিলে অৰণ্য অঞ্চলত, অপশ্যন চি দিছিলে ইণ্ডাষ্ট্ৰিয়েল এৰিয়াছ মানে ঔদ্যোগিক অঞ্চলত, আৰু অপশ্যন ডি দিছিলে গ্ৰাছলেণ্ড এৰিয়াছ মানে ঘাঁহনি অঞ্চলত। গতিকে এচিড বৰষুণ ক'ত সৃষ্টি হয়? উত্তৰটো হ'ব ইণ্ডাষ্ট্ৰিয়েল এৰিয়াত মানে ঔদ্যোগিক অঞ্চলত। অপশ্যন 3টো হ'ব ইয়াৰে বা চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। এই নম্বৰ দিছিলে মণিৰাম দেৱান হেড বিন এপইণ্টেড এজ শিৰস্তদাৰ বাই দ্য ব্ৰিটিছ ইন যোৰহাট মানে ৰেভিনিউ বুক কিপাৰ। ব্ৰিটিছে মণিৰাম দেৱানক শিৰস্তদাৰ বা ৰাজহ হিচাপ ৰক্ষক হিচাপে যোৰহাটত নিযুক্তি দিয়ে। কিমান চনত নিযুক্তি দিয়ে? অপশ্যন এ দিছিলে 1728, অপশ্যন বি দিছিলে 1798, অপশ্যন চি দিছিলে 1828, আৰু অপশ্যন ডি দিছিলে 1838। গতিকে উত্তৰটো তোমালোকে এইটো কমেণ্ট বক্সত জনোৱা, নোৱাৰিলে আমাক সুধিবা, আমি উত্তৰটো তোমালোকক কমেণ্ট বক্সত জনাই দিম। ই নম্বৰ কুৱেশ্যনটো কি দিছে চোৱা, হুইচ ব্ৰিটিছ এডমিনিষ্ট্ৰেটৰ হেল্প ইন দ্য ফৰ্মেশ্যন অফ মুছলিম লীগ ইন 1906, 1906 চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন কোন আছিলে? 1906 চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন কোন আছিলে? অপশ্যন এ দিছিলে লৰ্ড কাৰ্জন, অপশ্যন বি দিছিলে লৰ্ড মিণ্টো, অপশ্যন চি দিছিলে লৰ্ড ৰিপন, আৰু অপশ্যন ডি দিছিলে লৰ্ড কৰ্ণৱালিছ। গতিকে কোনজনে সহায় কৰিছিলে? উত্তৰটো হ'ব লৰ্ড মিণ্টোৱে। অপশ্যন বি হ'ব ইয়াৰে, মানে এইটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। যি নম্বৰ দিছিলে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট অচিয়ান ইন দ্য ৱৰ্ল্ড, তলৰ কোনখন মহাসাগৰ পৃথিৱীৰ বৃহত্তম? পৃথিৱীৰ ভিতৰত বৃহত্তম মহাসাগৰ কোনখন? অপশ্যন এ দিছিলে ইণ্ডিয়ান অচিয়ান মানে ভাৰত মহাসাগৰ, অপশ্যন বি দিছিলে এটলাণ্টিক অচিয়ান আটলাণ্টিক মহাসাগৰ, অপশ্যন চি দিছিলে পেচিফিক অচিয়ান প্ৰশান্ত মহাসাগৰ, অপশ্যন ডি দিছিলে চাউথাৰ্ণ অচিয়ান মানে দক্ষিণ মহাসাগৰ। গতিকে কোনখন মহাসাগৰ পৃথিৱীৰ ভিতৰত বৃহত্তম মানে আটাইতকৈ ডাঙৰ? উত্তৰটো হ'ব পেচিফিক অচিয়ান মানে প্ৰশান্ত মহাসাগৰ পৃথিৱীৰ ভিতৰতে আটাইতকৈ ডাঙৰ বা বৃহত্তম। 8 নম্বৰ হুইচ ওৱান অফ দ্য ফলোয়িং চেন্ট্ৰেল বেংকছ ইন দ্য ৱৰ্ল্ডছ অল্ডেষ্ট চেন্ট্ৰেল বেংক, তলৰ কোনটো কেন্দ্ৰীয় বেংক পৃথিৱীৰ সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক?
অপশ্যন এ দিছিলে বেংক অফ হিন্দুস্তান, অপশ্যন বি দিছিলে ৰিক্স বেংক অফ ছুইডেন, অপশ্যন চি দিছিলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, ভাৰতীয় ৰিজাৰ্ভ বেংক, আৰু অপশ্যন ডি দিছিলে বেংক অফ ভেনিছ। গতিকে এইকেইটাৰ ভিতৰত অপশ্যনকেইটাৰ ভিতৰত কোনটো কেন্দ্ৰীয় বেংক পৃথিৱীৰ সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক? উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি শুদ্ধ, ৰিক্স বেংক অফ ছুইডেন। ৰিক্স বেংক অফ ছুইডেন হৈছে পৃথিৱীৰ সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক। নেক্সটটো মন কৰা, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ নন ৰিনিউৱেবল চ'ৰ্চেছ? তলৰ কোনবিধ অনবীকৰণযোগ্য সম্পদ? অপশ্যন এ দিছিলে ৱাটাৰ মানে পানী, অপশ্যন বি দিছিলে প্লান্ট মানে উদ্ভিদ, অপশ্যন চি দিছিলে নেচাৰেল গেছ মানে প্ৰাকৃতিক গেছ, আৰু অপশ্যন ডি দিছিলে ছানশ্বাইন মানে সূৰ্যৰ ৰশ্মি। গতিকে কোনবিধ অনবীকৰণযোগ্য সম্পদ? তোমালোকে পঢ়িছাই নবীকৰণযোগ্য সম্পদ কাক বোলে, মই এইবিলাক দিছিলোঁ উত্তৰ কৰি। নবীকৰণযোগ্য সম্পদ কাক বোলে, অনবীকৰণযোগ্য সম্পদ কাক বোলে, উদাহৰণৰ সৈতে তোমালোকে 6-7 পাইছিলা। গতিকে অনবীকৰণযোগ্য সম্পদ কোনবিধ হ'ব? উত্তৰ হ'ব নেচাৰেল গেছ, হ'ব শুদ্ধ উত্তৰ, প্ৰাকৃতিক গেছ। এইবিধ হৈছে অনবীকৰণযোগ্য সম্পদ। তোমালোকে হয়তো ইয়াত ভালদৰে দেখা নাপাব পাৰা, তোমালোকে PDF-টো লৈ ল'বা, ফেচবুক, টেলিগ্ৰাম বা হোৱাটছআপত মেছেজ কৰি সুধিলে আমি তোমালোকক PDF কেইটা দি দিম। নেক্সট কুৱেশ্যনটো চোৱা, হুৱেন ডিড চৌৰি চৌৰা ভায়লেন্স টেক প্লেচ? চৌৰি চৌৰাৰ সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিলে? অপশ্যন এ দিছিলে 5 ফেব্ৰুৱাৰী 1922, অপশ্যন বি দিছিলে 8 আগষ্ট 1942, অপশ্যন চি দিছিলে 31 জানুৱাৰী 1930, অপশ্যন ডি দিছিলে 6 এপ্ৰিল 1919। গতিকে চৌৰি চৌৰাৰ সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিলে? উত্তৰটো হ'ব 1922 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে চৌৰি চৌৰাৰ ঘটনা সংঘটিত হৈছিল। গতিকে এইটা মই কৰি দিলোঁ। নেক্সট যদিহে তোমালোকে কমেণ্ট কৰা যে উত্তৰকেইটা কৰি দিব লাগে, তেতিয়াহ'লে এইবিলাক কুৱেশ্যনৰ এনচাৰ আমি কৰি দিবলৈ চেষ্টা কৰিম। আগতে আমি বহুকেইখন কুৱেশ্যন পেপাৰৰ এনচাৰবিলাক কৰি দিছোঁ, আৰু বহুকেইখন কুৱেশ্যন পেপাৰৰ এনচাৰ আমি কৰি আছোঁ। যদিহে তোমালোকক কুৱেশ্যন পেপাৰবিলাক লাগে বা এনচাৰখিনি কৰি দিব লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট কৰিবা। কমেণ্ট কৰিলেহে আমি উত্তৰখিনি কৰি দিবলৈ চেষ্টা কৰিম। 10জন মানে যদি কমেণ্ট কৰা, উত্তৰখিনি আমি কৰি দিম। অতি সোনকালে আগবঢ়োৱা হ'ব, 3-4 দিনৰ ভিতৰত। গতিকে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। গতিকে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে এইখনৰ পৰা তোমালোকে আভাস পাবা। যিহেতু বেছিভাগৰে পৰীক্ষা 22 তাৰিখ বা 23 তাৰিখৰ পৰা আৰম্ভ হ'ব, তোমালোকে ইয়াৰ পৰাই চাব পাৰিবা এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ আহিব, বা ইয়াৰ পৰাও হয়তো কমন আহি যাব পাৰে। তোমালোকে এইবিলাক কুৱেশ্যন এনচাৰ কৰিবা, এনেকুৱা ধৰণৰ কুৱেশ্যনে আহিব। আৰু যিসকলে টেলিগ্ৰাম গ্ৰুপত জইন হৈছে, তোমালোকে কুৱেশ্যন পেপাৰবিলাক পাবাই। তোমালোকে এই নাম্বাৰটোত তোমালোকে হোৱাটছআপ মেছেজ কৰিব পাৰা, 9954174571 নাম্বাৰটিত। এই নাম্বাৰটিত হোৱাটছআপ মেছেজ কৰিলে আমি তোমালোকক কুৱেশ্যন পেপাৰখন দি দিম, বা ফেচবুক বা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'বা, তাতো তোমালোকক কুৱেশ্যন আনচাৰবিলাক লগতে এইবিলাক তাত দি থকা হয়, লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে।